অঞ্জনা, তুমি অনুৰাধা প্ৰডাকশ্যনৰ বিষয়ে কিবা শুনিছানে? শুনিছো আৰু মোৰ এনে লাগিছে অনুৰাধা প্ৰডাকশ্যন কিজানি আমাৰ অনুৰাধা বৌয়ে খুলিছে। কি তোমাৰ বৌ? তোমাৰ নৱ অনুৰাধা শিক্ষকতা যে কৰিছিলে, ক'ৰ পৰা বাৰু ইমান ডাঙৰ কোম্পানীৰ মালিক হ'ব পাৰিব? বৌ নোৱাৰিব পাৰে, কিন্তু উজ্জ্বলে পাৰিব নহয়। কথাও যে কৈছা আৰু, উজ্জ্বল বাপেকৰ দৰে কি বিজনেছমেনহে হ'ব নেকি? নাই নাই, উজ্জ্বল চাগে কিবা ডাক্তৰ নাইবা বেলেগ কিবা জব কৰে। নাজানো দেই, মোৰ এনেকুৱা লাগিছে কিজানি সেইটো আমাৰ ঘৰুৱাই মানে আমাৰ ঘৰৰ কোম্পানী আমাৰ উজ্জ্বলেই খুলিলে কিজানি। কেতিয়াকৈ জানো উজ্জ্বল আৰু অনুৰাধা বৌক লগ পাম। অনুৰাধা বৌজনী চাগে একেই আছে, সিমান মৰম লগা আছিল বৌজনী। আৰু উজ্জ্বলক তুমি নেদেখিলাই নহয়, মই ফটো এখন মাৰি আনিবও নহ'লে। সেই তেতিয়াই যি লগ পাইছিলোঁ তাৰ তেতিয়া 5 বছৰ নে 6 বছৰ আছিল বয়স। তাৰপিছত আৰু আমাৰ সিহঁতৰ দেখা দেখিয়ে নাই, ছ'চিয়েল মিডিয়াতো এক্টিভ নাই কোনো। কিমান যে চাৰ্চ কৰি চাওঁ উজ্জ্বলৰ নামটো মই। অদৰকাৰী কথাবোৰ তুমি মনলৈ বৰ আনি থাকা। তুমি ভাবা যে উজ্জ্বল হঁত এইখন ঘৰলৈ উভতি আহিব আৰু তুমি মিলিজুলি থাকিবা। তুমি ভগৱানক প্ৰাৰ্থনা কৰা যে এইখন ঘৰলৈ উজ্জ্বল আৰু অনুৰাধা কেতিয়াও ঘূৰি নাহে। এইবোৰ তুমি কি কথা কৈছা অ? মই ঠিকেই কৈছোঁ। আমাৰ এজনী ছোৱালী আৰু এটা ল'ৰা আছে, এই বিশাল সা সম্পত্তিৰ গৰাকী সিহঁতেই হ'ব লাগিব। যদি উজ্জ্বল এইখন ঘৰলৈ উভতি আহে তেতিয়া এই সকলোবোৰ উজ্জ্বল আৰু অনুৰাধাই পাব। অত বছৰে কপালৰ ঘাম মাটিত পেলাই কৰা কষ্টবোৰ অথলৈ যাব নেকি? আমাৰ ল'ৰা ছোৱালী দুটাৰ বাবে সেইখিনি। কিন্তু সেই বুলি আৰু নহ'ব, মায়ে মৃত্যুৰ আগত উজ্জ্বলক এবাৰ লগ পাবই লাগিব। আৰু এতিয়া হয়তো উজ্জ্বল ডাঙৰ হ'ল, বুজা হ'ল, উজ্জ্বলক বুজালে নিশ্চয় আহিব মা ওচৰলৈ। আৰু মোৰ বিশ্বাস আছে অনুৰাধা বৌয়ে এদিন নহয় এদিন মাক চাই যাবহিয়ে। তোমাৰ মায়ে যি তো নাতিক নিজৰ নাতি নহয় অমংগলীয়া বুলি এইখন ঘৰৰ পৰা খেদি পঠিয়াইছিলে আৰু যিজনী বোৱাৰীক ঘৰখনৰ বাবে লক্ষ্মী নহয় কুলক্ষণী বুলি খেদি পঠিয়াইছিলে, সিহঁত এইখন ঘৰলৈ উভতি অহাৰ তুমি সপোন নেদেখিবা। সিহঁতৰ ক্ষেত্ৰত সিহঁত শুদ্ধই। মোক এটা অপদাৰ্থ মানুহ বুলি ভাবিছিল, তোমাক মোলৈ বিয়া নিদিছিল, মোক গুণ্ডা বুলি ভাবে। হয়, তেতিয়া মই অকণমান বেয়া আছিলোঁ, কিন্তু তোমাক ভাল পোৱাৰ পৰা মই ঠিক হৈ গৈছিলোঁ। সেই কথাটোকে তোমালোকৰ ঘৰৰ মানুহে বুজি নাপায়, মোক তোমাৰ বিয়া পাতিব নিদিয়ে। তোমাৰ দাদাও মানা কৰিছিল, কিন্তু তুমি মোলৈ মনে মনে পলাই গ'লা। তাৰপিছত আমাৰ ঘৰৰ লগত তোমালোকৰ ঘৰৰ কোনো আহ নাই। অৱশেষত মোৰ গাৰ বেয়া হ'লত যেনিবা তোমালোকৰ ঘৰৰ মানুহে সহায় কৰি মোক বচাই আনিলে। তাৰে ঋণ সুধি আছোঁ অত বছৰে মই। কাৰণ তোমালোকৰ ল'ৰা নাই। যেতিয়া তোমালোকৰ ঘৰৰ উত্তৰাধিকাৰী বংশৰ উত্তৰাধিকাৰী উভতি আহিব তেতিয়া মই ক'ৰবাতেই থাকিম। অদৰকাৰী কথাবোৰ ভাবি নাথাকিবাচোন, আমাৰো বয়স হৈছে এতিয়া, এতিয়া সেইবোৰ কথাৰ ভবাৰ সময় নহয় আমাৰ। আমি এতিয়া সকলোবোৰ মিলা প্ৰীতি কৰাৰহে চিন্তা কৰিব লাগে। অত বছৰ মই তাকেই কৈ আহিছোঁ। এতিয়া সেইবোৰ চিন্তা মই নকৰোঁ। এতিয়া সেইবোৰ চিন্তা কৰিবলৈ হ'লে মোৰ ল'ৰাটো আৰু ছোৱালীজনীৰ ভৱিষ্যত অন্ধকাৰ হ'ব। আৰু তোমাকো কৈ থ'লোঁ, মই অত বছৰে কৰা কষ্টখিনি কিন্তু অথলৈ যাবলৈ দিব নোৱাৰি। ইমান সম্পত্তিৰ লোভ নকৰিবা অ, আমি যিখিনি পাবলগীয়া সেইখিনি মা দেউতাই আমাকেই দিব। মই যি কৈছোঁ তাক শুনা, সদৰকাৰী কথা গাই নাথাকিবা মোৰ ওচৰত। কেতিয়াও উজ্জ্বলক এইখন ঘৰৰ উত্তৰাধিকাৰী হ'বলৈ নিদিওঁ মই। মা, কিবা দৰকাৰী কথা এটা তুমি মোৰ লগত পাতিম বুলি কৈছিলা নহয়, কি কথা বাৰু? ইম্পৰ্টেণ্ট কথাবোৰ পিছতেই হ'ব। নিকি, তুমি? অ আণ্টি, মই আজি খবৰ নিদিয়াকৈ আহিলোঁ। সিদিনা এই বুদ্ধুৰামৰ বাৰ্থডেৰে মই আহিবলৈ নাপালোঁ নহয়, সেয়ে আজি আহিছোঁ। মই বাৰ্থডে গিফ্ট বেলেগ একো অনা নাই, ফ্লাৱাৰ ভাল পাওঁ বাবে ফ্লাৱাৰকে আনিছোঁ। কাৰোবাৰ পচন্দ হ'লে হ'ব, নহ'লে নাই, গিফ্টটো দিয়াটো আমাৰ কথা। গিফ্ট দিওঁতাজনে দিয়ে, লওঁতাজনেও আগ্ৰহেৰে ল'ব লাগে, লাগিলে গিফ্টটো পচন্দ নহ'লেও নাই। ন আণ্টি? নিকি, তুমিহে ভাল পোৱা ফ্লাৱাৰ, মই সেইবোৰ ভাল নাপাওঁ। কালাৰিং ফ্লাৱাৰ অনা নাই মই, হোৱাইটহে আনিছোঁ, সেয়াও বেয়া পোৱা নাই তুমি? মোৰ জীৱনটোৱে কালাৰফুল,
আৰু কালাৰিং বস্তুৰ মোৰ জীৱনত কোনো প্ৰয়োজনেই নাই। মোৰ মা মোৰ লগত আছে, গতিকে মোৰ লাইফটো কালাৰফুল হ'ব। আনিছাই যেতিয়া গিফ্টটো লওঁ বাৰু দিয়া। নাই নাই, মই এনেকৈ তোমাক গিফ্ট দিব অনা নাই। মই এটা স্পেচিয়েল কেক আনিছোঁ, কেকটো তুমি কাটিব লাগিব, তাৰপিছতহে মই গিফ্ট দিম। মই ঠিকেই ভাবিছিলোঁ, সিদিনা তুমি ছাৰপ্ৰাইজ প্লেন কৰিবলৈ নাপালা নহয় ইয়াৰ বাৰ্থডেত, সেয়ে চাগে আজিয়ে তুমি কিবা প্লেন এসোপামান কৰি আহিছা। আৰে আণ্টি, আপুনিয়ে একমাত্ৰ আৰু মাৰ পিছতে, মানে মোৰ মায়ে যিদৰে মোক বুজি পায় আপুনিও ঠিক তেনেদৰেই মোক বুজি পায়। তোমাৰ মা আৰু মই কিমান আপোন তোমালোকক আমি বুজাই ক'ব নোৱাৰোঁ। তোমাৰ মা আৰু মই একে, মানে খাদ্য নলি একেডালৰ দৰে আমাৰ। মোক যিটো বস্তুৱে মানে হজম হয় মোৰ পেটত, তাইও সেই একেটাই। আৰু মই যিটো বস্তু খাই ভাল পাওঁ, তাইও ঠিক একেটাই। মায়ে মোক কয় আপোনালোকৰ সৰুকালৰ বন্ধুত্বৰ কথা। সেয়ে মই কওঁ, মোতকৈ সৰু হ'লেও নিকিৰ লগত মই ভাল বন্ধুত্বই কৰি থাকিম। হ'ব হ'ব, মোৰ লগত কাজিয়া কৰোঁতেই যে ফোনতো কাজিয়া কৰে। সিদিনা মই বাৰ্থডেত এক্সামৰ বাবেহে আহিব নোৱাৰিলোঁ, কিমান যে কাজিয়া কৰিছে আণ্টি মোৰ লগত, ফোনতে কাজিয়া কৰে। মই কাজিয়া নকৰোঁ দেই। আমাৰ উজ্জ্বল বেটাই কাজিয়া কৰিবও জানে নেকি নেকি? আণ্টি আপোনাৰ ওচৰত তেনেই শান্ত, কিন্তু ভিতৰি ভিতৰি সি বহুতেই দুষ্ট। মই যদি ভিতৰি ভিতৰি অকণমান গুণ্ডায়ে, তেতিয়াহ'লে মোৰ নামটো বুদ্ধুৰাম কিয় হ'ল? কিয়নো একো চেলিব্ৰেট কৰিবই নাজানা তুমি, বাৰ্থডে চেলিব্ৰেটো কৰিব নিবিচাৰা আৰু একোৱেই। হ'ব হ'ব, তোমাৰ প্লেন মতে কামবোৰ কৰি যোৱা এতিয়া, মোৰ দৰকাৰী কথাটো বাৰু পিছতেই ক'ম। মই কোৱাচোন বাৰু। আৰে এনেকুৱাবোৰ কাৰণতে মই বুদ্ধু বুলি কওঁ তোমাক। উজ্জ্বল, সকলোবোৰ কথা সকলোৰে আগত পাতিব নোৱাৰি নহয়, মই আহিলোঁ যেতিয়া তোমালোকৰ ইম্পৰ্টেণ্ট কথাটো মোৰ সন্মুখত আনটিয়ে তোমাক ক'ব নোৱাৰিবও পাৰে, সঁচাই বুদ্ধু তুমি। তেনেকুৱা নহয় মম, তুমি নিকিৰ পৰা লুকুৱাবলগীয়া কথা নেকি বাৰু? নিকি, এইটো তুমি ভুলকৈ নাভাবিবা, তোমাৰ মাৰ পৰা মই একো কথাই নুলুকুৱাওঁ। তোমাৰ মা আৰু মই কেনেকুৱা অলপ আগত যেন ক'লোৱেই, গতিকে তোমাৰ পৰাও কিছুমান কথা লুকুৱাই ৰাখিব লাগে বুলি মই নাভাবোঁ। মানে আমাৰ ঘৰৰ সকলোবোৰ কথাই তোমাৰো জনা উচিত। মই ক'ব বিচাৰিছিলোঁ, উজ্জ্বল বেটা, তুমি আইতাৰ ওচৰলৈ এপাক যাবা নেকি? মম, শত বছৰে মই তোমাক কৈয়ে আহিছোঁ, সেইখন ঘৰৰ কথা নুলিয়াবা আমাৰ লাইফত। আৰু কোন আইতা? সেইবোৰৰ ওচৰলৈ মই যোৱাত নাই। যিজনী আইতাই তোমাক কুলক্ষণী বুলি ঘৰৰ পৰা খেদি দিলে, পাপাৰ মৃত্যুৰ বাবে মই জগৰীয়া বুলি ক'লে, মই গৰ্ভত থকাৰ বাবে পাপাৰ মৃত্যু হ'ল বুলি ভাবিলে, সেইজনী আইতাৰ ওচৰলৈ মই উভতি নাযাওঁ। যিটোলৈ মই ভয় কৰি আছিলোঁ সেইটোকে হ'ল। সেইবোৰ কথা তোমাৰ পৰা মই লুকুৱাই ৰাখিব বিচাৰিছিলোঁ, কিন্তু সেইদিনাখনি ভগৱানেই তোমাক হয়তো সকলোবোৰ কথা শুনোৱালে। উপায় নাই, মই মোৰ দায়িত্ব পালন কৰিবই লাগিব। তুমি তোমাৰ আইতাৰ ওচৰলৈ যোৱা নোযোৱা সেইটো তোমাৰ কথা, তোমাৰ ঠাইত তুমি বাৰু শুদ্ধ, কিন্তু তোমাক মই এইটোও শিক্ষা দিছোঁ আকৌ বেটা, যে সকলোবোৰ ত্যাগ কৰিব লাগে আৰু মানুহক ইমানো বেয়া পাব নালাগে যিমান বেয়া পোৱাটো আমাৰ উচিত নহয়। তেন্তে কিয় তুমি মা সকলোকে এৰি গুচি আহিলা তেতিয়াহ'লে? তাতেইচোন আমি থাকিব পাৰিলোঁ হয়। আত্মসন্মানৰ বাবে, নিজৰ আত্মসন্মানৰ বাবে মই গুচি আহিছিলোঁ সকলোবোৰ এৰি। কিন্তু এতিয়া তোমাৰ দেউতাৰ মাক, মোৰ শাহু মানুহ তেওঁ, ময়ো মাৰ দৰেই ভাবিছিলোঁ। তোমাৰ দেউতাৰ মা যিহেতু, আমি এবাৰ যোৱা উচিত। মই ভাবিছোঁ মই তেখেতৰ ওচৰলৈ গ'লে যদি তেখেতৰ মনটো শান্তি পায়, মই এদিন তেখেতৰ ওচৰৰ পৰা আহোঁগৈ। অত বছৰে এইবোৰ কথা তোমাক মই ইমান জোৰ দি কোৱা নাছিলোঁ এইবাবেই যে তোমাৰ পঢ়া শুনা, তোমাৰ কেৰিয়াৰত কিবা প্ৰব্লেম হয় বুলি, অসুবিধা আহে বুলি। কিন্তু এতিয়া তুমি এজন সফল ব্যক্তি হ'লাই যিহেতু, এইবোৰ কথা মই ক'ব বিচাৰিছোঁ। নিকি তুমিও বুজোৱাচোন, এবাৰ আইতা ককাকৰ ওচৰৰ পৰা আহিলেগৈ যদি আইতা ককায়েকৰ মানে মনটোৱে অলপ শান্তি পায়, তাতনো আপত্তি কিহৰ? আমিতো তাত নাথাকোঁগৈ, মাথো এবাৰ দেখা কৰিহে আহিব লাগে। মা, আণ্টিয়ে ঠিকেই কৈছে, তুমি যোৱা উচিত, যিমান নহ'লেও সেইবোৰ তোমাৰ তেজৰ সম্পৰ্কৰ, তুমি যোৱা উচিত উজ্জ্বল। মা, যিবোৰ মানুহে তোমাক অপমান কৰিলে, সেইবোৰ মানুহৰ ওচৰলৈ মোৰ যাবৰ মন নাই, কিন্তু তুমি কৈছা যিহেতু কথাটো এবাৰ ভাবি চাম বাৰু। বেটা, ময়ো বুজিছোঁ তুমি কিয় সেইখন ঘৰলৈ যাব বিচৰা নাই, কিন্তু এটা কথা শুনা, যদি তেখেতে মনত সেইটোকে দুখ লৈ আছে, তেখেতে যদি আমাক লগ পাবৰ ইমানেই হাবিয়াস কৰি আছে, তেখেত এনেদৰে সুস্থ হৈ থাকোঁতে
তেখেতক আমি এষাৰ মাত দি অহাটো আমাৰ কৰ্তব্য। তোমাৰ পাপাৰ আত্মায়ো শান্তি পাব। তুমি যেনেদৰে মোক মা হিচাপে অত্যন্ত ভাল পোৱা, ঠিক তেনেদৰে মাক হাজাৰ বেয়া হ'লেও বা মাকে হাজাৰ ভুল কৰিলেও সন্তানে মাকক বেয়া পাব নোৱাৰে নহয়। তোমাৰ দেউতায়ো তোমাৰ আইতাক কেনেকৈ বেয়া পাব? আমাৰ লগত মোৰ লগত ইমানখিনি কৰিলে যদিও দেউতাৰ মনত অলপ অভিমান আছে, যদিও দেউতাই নিজৰ মাকক এৰি দিবতো নোৱাৰে। গতিকে দেউতা এই পৃথিৱীত নাই যিহেতু দেউতাৰ যিখিনি আশা সপোন, দেউতাৰ দায়িত্বখিনি আমি এইটো পালন কৰিব লাগিব। ঠিকেই কৈছা বাৰু বুদ্ধুৰামে, সৰ্বশেষত বুজি পালে আণ্টিৰ নিচিনা এগৰাকী মা পাইছা, মানে তুমি হাদি হাদি পাইছা কিন্তু দেই। মোৰ দৰে পুলিচৰ চাকৰি কৰা মা যে নাপালা আকৌ তুমি। মা বাৰু মৰমীয়াল পুলিচৰ চাকৰি কৰিলেও, কিন্তু মায়ে মানে খংটো অলপ বেছিকৈ কৰে ন নেকি? ঠিকেই কৈছে আণ্টি, মাৰ খংটো অকণমান দে। তুমি খং কৰিবলগীয়া কাম কৰাৰ বাবেহে আণ্টিয়ে তোমাক খং কৰে। হ'ব হ'ব, মোলৈ দুখ টানিব নালাগে, ব'লা এতিয়া কেক কাটাং গৈ। অ' নিকি বহুত দেৰিৰ পৰা এনেকৈ থিয়হি আছে, ব'লা উজ্জ্বল, তাই কেক আনিছে যিহেতু কেকটো কাটি লোৱাংগৈ। ঠিক আছে।